অফার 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 চলি আছে ৰাজেশ্ৰী কালেকশ্যনত। চ' আপোনালোকক মই দেখাই গৈছোঁ কিহত কিহত অফাৰ আছে বলক। আৰু এইটো আপোনালোকে যোনবোৰ লগ পাৰিব 24 আৰু 2800 দুটা চাইজ বেলেগ বেলেগ, খুব ধুনীয়া ৰেড চ'কাৰ হয় এটা, প্ৰাইজেছ অনলি 2800, ডিছকাউণ্ট আছে এতিয়া 1800ৰ চ'কাৰ ছেট হ'ব, আপোনালোকে ল'ব পাৰিব, ইয়াৰ কালাৰো পাই যাব, খুব ধুনীয়া এবি ব্ৰাইডেল কালেকশ্যনছ, এতিয়া অফাৰত অকল 3200 আপোনালোকে পাই যাব। ডাবল ষ্টেপৰ এটা চ'কাৰ, খুব ধুনীয়া এটা ৰেড ষ্টোন হয়, ব্লাড ৰেড হয়, এতিয়া ডিছকাউণ্ট চলিছে অনলি 2600, খুব ধুনীয়া হেভি ডিজাইনৰ এটা চকু পাথৰ ছেট হয়, এতিয়া ডিছকাউণ্টো 3200 ল'ব পাৰিব, খুব ধুনীয়া এটা হেভি ছেট অনলি 2800 ল'ব পাৰিব, খুবেই ধুনীয়া ব্লাড ৰেড ডিজাইনত। আৰু এইটোত আপোনাৰ খুব ধুনীয়া ছেট হয়, এইটো ল'ব পাৰিব আপোনালোকে 2600 উইথ ডিছকাউণ্ট প্ৰাইচ, এট ডিছকাউণ্ট, খুব ধুনীয়া 2800 আপোনালোকে ল'ব পাৰিব, যদি লাগে স্ক্ৰীনশ্বটো লৈ ল'ব লগা লগ, খুব ধুনীয়া ফিৰোজা কালাৰ 2800, এতিয়া ডিছকাউণ্ট চলি আছে, আকৌবাৰ কৈ দিছোঁ আপোনালোকক, খুব ধুনীয়া চিম্পল এণ্ড গৰ্জিয়াছ এটা চ'কাৰ হয়, 2600 আছে ইয়াৰ প্ৰাইচ, খুব ধুনীয়া আপোনাৰ গ্ৰীণ এণ্ড হোৱাইট কম্বিনেশ্যনত 1800, আৰু এটা আছে আপোনাৰ অনলি হোৱাইটত ছেম প্ৰাইচ 1800 আপোনালোকে ল'ব পাৰিব। এজ ইউজুৱেল প্ৰাইজ এইটো গ্ৰীণ ষ্টোন আপোনালোকে ৰেটতো পাই যাব, এনেকুৱা ছেম প্ৰাইচ আহিব 2500 বা ৰেটটো 26 আৰু হোৱাইটটো 2500 ল'ব পাৰিব আপোনালোকে। আৰু যদি ট্ৰিপল ষ্টেপ হেঙিং লাগে, ৰেড ষ্টোনটো অকণমান কষ্টলি হৈছে, 3000 আহিব ইয়াৰ প্ৰাইচ, আৰু যদি হোৱাইটত লাগে, ট্ৰিপল হেঙিং লাগে, তিনিটা হেঙিং, 2800 অলি ইয়াৰ প্ৰাইচ। আৰু খুব ধুনীয়া এটা আপোনালোকক হেভি ছেট দেখাইছোঁ ষ্টোনৰ মাজত, 3600 এতিয়া ডিছকাউণ্টত আছে ৰেড পিংক ষ্টোন, আৰু চিমিলাৰলি আৰু এটা আছে অনলি হোৱাইট 3000 এতিয়া ডিছকাউণ্টত আছে। আৰু আপোনাৰ ৰেড ফুল হ'ব পাটখিনা আহিব ব্লাড ৰেডত, আৰু হোৱাইট ফুলত হ'ব 3600। মাংটিকা ষ্টোনৰ কালেকশ্যনছ, ব্ৰাইডেল কালেকশ্যনছ অনলি 1800 আপোনালোকে ল'ব পাৰিব মাংটিকা, হেভি ব্ৰাইডেল কালেকশ্যনছ এতিয়া ডিছকাউণ্টত আছে অনলি 4200 ল'ব পাৰিব। খুব ধুনীয়া চ'কাৰ আপোনালোকে অনলি 3000 ল'ব পাৰিব, কষ্টলি হয় ইয়াৰিংছ হেভি বাট এতিয়া ডিছকাউণ্ট। খুব ধুনীয়া জুমকাছ ল'ব পাৰিব আপোনালোকে, পিয়'ৰ চিলভাৰ বেছ গ'ল্ড পলিছৰ 2300 ইচ, হেভি ব্ৰাইডেল কালেকশ্যনছ হয় আপোনালোকে, নতুনকৈ আহিছে 5800 অনলি ছিংগল পিচ। খুব ধুনীয়া লটাছ হাৰ হয় আপোনালোকে, এতিয়া ডিছকাউণ্টত আছে অনলি 5800। খুব ধুনীয়া পাৰ্পল ষ্টোনত আছে অনলি 3800, পিংক কালাৰ যদি কাৰোবাৰ ড্ৰেছ আছে আপোনালোকে ল'ব পাৰিব, খুবেই ধুনীয়া গৰ্জিয়াছ ষ্টোন হয় 3600। খুব ধুনীয়া ৰূপৰ আৰু সোণৰ পলিচ কৰাৰ চেইন হ'ব 3200।